Praise the Lord, Hokuluke Zemasi, Akakor Hokule Kukuliase, Ajinoton video Lime Hokuluke Swagatam Koristu, Ajudi Apunaki video to Halage, like, comment, share, or Mursenel to subscribe Kuribu. So Hokajinoton video Lia Aguaza. So Ami Samaji, Isra by Koeda, Ebai Kohol, Gitmala Equa Equist number, Ekaru Depot. Ebai Kot in early Kase. My poor bot Buro Parle Mursokutulikon. Korbora Mur Hohai Ahibo. যিজন আকাশ মণ্ডল আৰু পৃথিৱী সৃষ্টি কৰিলে হে জিহুৱাৰ পৰা মোৰ সহায় আহিব সমূহ প্ৰিয় ভাই ভনীসকল আজি আমি শুনিলো এই বাক্যত যে কব বিচাৰিছে দাউদে যে মোৰ সহায় কৰ পৰা আহিব যিজন আকাশ মণ্ডল আৰু পৃথিৱী সৃষ্টি কৰিছে হে জিহুৱাৰ পৰা আহিব তেওঁ কলৈ চাই পলাই কৈছে হে পৰ্বতবোৰৰ ফাললৈ চাই পলাই কৈছে যে মোৰ সহায় আহিব সৃষ্টিকৰ্তা ঈশ্বৰৰ পৰা সমূহ প্ৰিয় ভাই ভনীসকল আজি আপুনি আৰু ময়ো যদি হে দাউদৰ দৰে একেই দৃঢ় বিশ্বাস কৰি আমি যদি প্ৰাৰ্থনা কৰোঁ তেতিয়াহ'লে আমাৰ জীৱনতো ঈশ্বৰে সহায় কৰিব আমাৰ জীৱনতো সেই ঈশ্বৰৰ পৰাই সহায় আহিব আপুনি চিন্তা কৰে আপুনি এই চিন্তিত আছে যে মোৰ সহায় কৰ পৰা আহিব সমূহ প্ৰিয় ভাই ভনীসকল আহক আপুনি হে দাউদৰ দৰে বিশ্বাস কৰক যে সেই সৃষ্টিকৰ্তা ঈশ্বৰৰ পৰা মোৰ সহায় আহিব আপুনি নিজ মুখেৰে আপুনি স্বীকাৰ কৰক আৰু হৃদয়েৰে বিশ্বাস কৰক তেতিয়া আপোনাৰ জীৱনত ঈশ্বৰে সহায় কৰিব আৰু আপোনাৰ জীৱনত যিমান সমস্যা আছে সকলো ঈশ্বৰে দূৰ কৰিব চ' সেই চুটি বাইকৰ যোগেদি প্ৰত্যেকৰ জীৱনত ঈশ্বৰে সহায় আৰু আশীৰ্বাদ দান কৰক আমেন প্ৰেইজ লৰ্ড গড ব্লেছ অল অফ ইউ